নমস্কাৰ, মই পৰিস্মিতা ৰেচিপিছ এণ্ড লিভিঙত আজি আপোনালোকৰ বাবে এটা আচাৰৰ ৰেচিপি লৈ আহিছোঁ। এয়া হৈছে চব্জিৰ আচাৰ। ইয়াতে গাজৰ, মূলা, বিট, জলকীয়া, আদা থাকিব, যিটো আমি 6 মাহ পৰ্যন্ত খাই থাকিব পাৰিম। আৰু মই এয়া ষ্টেপ বাই ষ্টেপ দেখুৱাম, যাতে আপোনালোকৰো আচাৰ মোৰ নিচিনা একেবাৰে পাৰফেক্ট হয় আৰু বহু কেইমাহ ভালে থাকে। তেনেহ'লে দেৰি নকৰোঁ, আহক ভিডিঅ' ষ্টাৰ্ট কৰোঁ। মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেনেহ'লে সদায় নিচিনা লাইক কৰি দিব, আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ছাবস্ক্ৰাইব বাটনটো টিপি দিব। আৰু যিসকলে অলৰেডি চেনেলত ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাই ভিডিঅ' ষ্টাৰ্ট কৰোঁ, আহক। আচাৰ বনাবলৈ প্ৰথমতে আমি আচাৰ মছলাটো বনাব লাগিব, আৰু সদায় ফ্ৰেছ মছলাটো বনালে খুবেই আচাৰটো টেষ্টি হয়। আৰু আচাৰ মছলাৰ কাৰণে মই ইয়াতে যি বস্তু যিমান পৰিমাণে লৈছোঁ ডেছক্ৰিপশ্যন বক্সত গোটেই ডিটেইলছখিনি দি দিছোঁ, তথাপি ইয়াতে কৈ দিছোঁ বাৰু। ইয়াতে প্ৰথমতে সৰু চামুচেৰে মিঠি এচামুচ লৈছোঁ, আৰু কালজিৰাও সৰু চামুচেৰে এচামুচ, আৰু আজৱাইন সৰু চামুচেৰে এচামুচ লৈছোঁ। মিঠি দিলে আপোনালোকে ভয় নকৰিব যে সেয়া তিতা হৈ যাব, একেবাৰে তিতা নহয়, বৰঞ্চ আমাৰ হেল্থৰ কাৰণে মিঠি বহুতেই বেছি ভাল হয়। আৰু জিৰা ডাঙৰ চামুচেৰে এচামুচ দিছোঁ, ধনিয়া ডাঙৰ চামুচেৰে 2 চামুচ, আৰু সৰিয়হ ডাঙৰ চামুচেৰে 2 চামুচ দিছোঁ, আৰু চফ এচামুচ দিছোঁ ডাঙৰ চামুচেৰে। আৰু এতিয়া এইখিনি 1-1.5 মিনিট আমি ড্ৰাই ৰ'ষ্ট কৰিব লাগিব, আৰু কণ্টিনিউৱাছ লাৰি থাকিব লাগিব। যেতিয়া এটা ধুনীয়া গোন্ধ ওলাই আহিব তেতিয়া আমি গেছৰ ফ্লেমটো অফ কৰি এইখিনি এটা বাচনত উলিয়াই ল'ব লাগিব। কেৰাহীতে থ'লে আকৌ বেছি তিতা হৈ যাব, আৰু আচাৰ মছলা বেছিকৈ ভাজিলেও মছলাটো তিতা হৈ যায়। সেইকাৰণে আপোনালোকে বহুত সময় নাভাজিব, আৰু গেছৰ ফ্লেম একেবাৰে ল'ত ৰাখি কণ্টিনিউৱাছ লাৰি 1.5-2 মিনিট ভাজিলেই হৈ যাব। ইয়াতে হিং দিছোঁ 1/4 টিস্পুন। হিং দিলে টেষ্টটো আৰু বেছি ভাল হয়। হিং কেতিয়াবা পাউডাৰ হিঙো পায়, কিন্তু ইয়াতে মোৰ গোটা হিং আছে কাৰণে মই মিক্সিতে দি দিছোঁ, একেলগে গুড়া হৈ যাব মছলাৰ লগত। আৰু এতিয়া মছলাখিনি ইয়াতে ঠাণ্ডা হৈছে, গতিকে এইখিনিও গুড়া কৰি লৈছোঁ। আৰু এতিয়া গাজৰ, মূলা, বিট, জলকীয়া, আদা এইখিনি বাকলি গুচাইছোঁ, আৰু ভালদৰে ধুই অলপ শুকাবৰ কাৰণে থৈ দিছোঁ, যাতে ইয়াৰ পানীখিনি আঁতৰি যায়। আৰু এইখিনি এতিয়া শুকাই গৈছে, ইয়াত অলপো পানী নাই। এতিয়া এইখিনি আমি সৰু সৰু টুকুৰা কৰি ল'ব লাগিব। আৰু এইখিনি আমাৰ টুকুৰা কৰা হৈ গৈছে। মই অলপ দীঘল টুকুৰা কৰিছোঁ যাতে দেখাত ধুনীয়া হয়। আৰু ইয়াত 3 কাপ গাজৰ লৈছোঁ টুকুৰা কৰা, আৰু মূলা 2 কাপ, আদা 1/4 কাপ, আৰু বিট আধা কাপ লৈছোঁ। কেঁচা জলকীয়া 5-6টা লৈ লৈছোঁ, আৰু জলকীয়া মই গোটা দিছোঁ, 2টামান ভাঙি দিছোঁ। বেছি জ্বলা হ'লেও আচাৰটো খাই সৰু ল'ৰা ছোৱালীয়ে দিগদাৰী পাব, সেইকাৰণে এনেকৈ দি দিছোঁ। আৰু এতিয়া এইখিনি এটা ডাঙৰ বাউলত লৈ লৈছোঁ। আৰু তাতে 2 চামুচ, সৰু চামুচেৰে 2 চামুচ নিমখ দিব, বহুত বেছিও নিদিব। আৰু এইখিনি নিমখ দি পিনে ভালদৰে সানি 12 ঘণ্টাৰ কাৰণে আমি থৈ দিব লাগিব। মই এইখিনি এতিয়া অলপ গধূলি কৰিছোঁ। নেক্সট ডে মৰ্ণিং মই ইয়াৰ পৰা পানীখিনি আঁতৰাই দেখুৱাই দিম। আৰু পিছদিনাখন মৰ্ণিং এইখিনিৰ পৰা এখন চেকনিত উলিয়াই লৈছোঁ, যাতে ইয়াৰ নিমখত সানি থোৱাৰ কাৰণে ইয়াৰ পৰা এটা পানী ওলাইছে, আৰু সেইখিনি পানী আমাৰ প্ৰয়োজন নহয়। সেইখিনি আমি চেকনিত সহায়ত চেকি লৈছোঁ, যাতে পানীখিনি আঁতৰি যায়। আৰু এয়া দেখিছে চেকনিখনৰ পৰা কিমান তলত পানী ওলাইছে। আৰু 10-15 মিনিট এনেধৰণে চেকনিখনত থৈ দিছোঁ, যাতে যি অলপ পানী আছে সেইখিনিও আঁতৰি যায়। আৰু তাৰপিছত এখন ডলাত এইখিনি মেলি দি অলপ শুকাব দিছোঁ, একেবাৰে কেৰকেৰীয়া ৰ'দত নহয়, যাতে আমাৰ ৰ'দত অলপ শুকাই যায়। ইয়াত লাগি থকা পানীখিনি গাজৰ বিটত সেইখিনি যাতে শুকাই যায়। আৰু বেছি গৰম হ'লে 2 ঘণ্টাতে আমাৰ ৰ'দত শুকাই যাব, আৰু অলপ ঠাণ্ডাৰ দিন হ'লে 3-4 ঘণ্টা লাগিব। কেৰাহীত আধা কাপ মিঠাতেল গৰম হ'ব দিছোঁ। বেছি গৰম হ'ব দিব নালাগে, তেলখিনি যাতে আপোনালোকে হাতেদি চুব পৰা সিমানে কুহুমীয়া গৰম হ'ব দিব। আৰু তাৰপিছত গেছৰ ফ্লেমটো অফ কৰি থৈ দিছোঁ। আৰু তাৰপিছত আমি ইয়াতে হালধি এচামুচ দিছোঁ, আৰু এই চামুচখন সৰু আধা চামুচৰ হয়, সেইকাৰণে মই 2বাৰ দিছোঁ। আৰু তাৰপিছত যিখিনি আমি মছলা গুড়া কৰি থৈছিলোঁ, এই গোটেইখিনি মছলা ইয়াতে ঢালি দিছোঁ, আৰু এইখিনি এতিয়া এটা ছাইড কৰি থৈ দিছোঁ।
আৰু তেতিয়া মই আমচুৰটো দিব পাহৰিছিলোঁ, সেইকাৰণে ইয়াতে তেলতে আমচুৰ ডাঙৰ চামুচেৰে এচামুচ দি দিছোঁ। এয়া আমচুৰ পাউডাৰ বজাৰত কিনিবলৈ পোৱা যায়। শুকান আমৰ গুড়া হয়, কেঁচা আমৰ। যিহেতু ৰাতিয়ে 2 চামুচ নিমখ দি থৈছোঁ আৰু তাৰপিছত মই টেষ্ট কৰিছোঁ গাজৰকেইটাত নিমখ ঠিকে আছে, সেইকাৰণে মই এক্সট্ৰা নিমখ দিয়া নাই। আপোনালোকে সেনেকৈ টেষ্ট কৰি চাব, যদি নিমখ কম আছে যেন পায় তেতিয়া আপোনালোকৰ সোৱাদ অনুসৰি নিমখটো এড কৰি দিব। আৰু এতিয়া এইখিনি দেখিছে শুকান এনেকুৱাই হ'ব লাগে, কেৰকেৰীয়া হ'ব নালাগে, জাষ্ট ইয়াৰে পানীটো শুকাই গ'লে গাজৰ বিটৰ তেতিয়াই হৈ যাব। আৰু এতিয়া এইখিনি তেল মছলাখিনি ইয়াতে দি দিছোঁ, সানি লৈছোঁ ভালকৈ। আৰু ইয়াতে ডাঙৰ চামুচে এচামুচ ভিনেগাৰ দি এইখিনি এতিয়া ভালদৰে সানি লৈছোঁ। আৰু এতিয়া শুকান কাঁচৰ বটল এটাত এইখিনি ভৰাই থৈ দিছোঁ। আৰু এয়া এসপ্তাহমান আমি ভালদৰে সদায় ৰ'দত দিব লাগিব। ওপৰত এখন কটন কাপোৰ দি দিব ৰ'দত দিওঁতে, তেতিয়া ভাপটো ওলাই যাব। ঢাকনিখন মাৰি কেতিয়াও আচাৰ ৰ'দত নিদিব, মই আগৰ ভিডিঅ'টো বহুতবাৰ কৈছোঁৱে আপোনালোকক। আৰু এসপ্তাহ পিছত এই আচাৰ খাব পৰা হ'ব। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈ নেপাহৰিব।